থকা আন্দোলন ভাগি। অসমৰ মানুহক আবেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে, এইবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞানসন্মতভাৱে গম পাই যাব যে এইটো এটা ফাঁকি আন্দোলন আছিল, ফাঁকি কথা আছিল। বিৰোধীয়ে ইয়াৰ জবাব দিব লাগিব। আজিৰ ডেটত বৰাক উপত্যকাৰ পৰা খালি এজনে আবেদন কৰিছে, মানে গোটেই কা আন্দোলনটোৱে এটাতো ফাঁকিৰ ওপৰত হৈছিল নহয়। এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত। কা আন্দোলনক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যত জ্বলি উঠিছে বিৰোধী। কা আইনৰ যোগেদি মাত্ৰ এখন আবেদন কৰা কথাটোত যিমান স্বস্তি লাভ কৰিব লাগিছিল, তাৰ বিপৰীতে ক্ষোভত গৰজি উঠিছে অখিল গগৈ। কিয়নো কা আন্দোলনক ফাঁকি বুলি কোৱাটো কোনোপধ্যে সহ্য কৰিব পৰা নাই অখিল গগৈ। কাৰ জৰিয়তে এজনো মানুহে নাপায়, তেতিয়াহ'লে কাখন আনিছে কিয়? বিদেশীক যদি নাগৰিকত্ব দিবই নোৱাৰে, তেতিয়াহ'লে আনিছে কিয়? কি কাৰণে আনিছে? আনিছেতো সেই বিদেশীবিলাকক নাগৰিকত্ব দিবৰ কাৰণে। ইফালে অখিল গগৈক লৈও সোমবাৰে মুকলি সমালোচনা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আধা সময়তো চাৰ্কিট হাউচতে বহি থাকে, বহিব লাগিছিল সৰ্বহাৰাৰ ঘৰত বহি থাকে চাৰ্কিট হাউচত। আমিয়ে ইমান দেৰি চাৰ্কিট হাউচত নবহো। মই কেতিয়াবা ফোন কৰোঁ, ক'ত আছা অখিল? চাৰ্কিট হাউচত। ইমানতো বাবুবিলাকো নাথাকে চাৰ্কিট হাউচত ইমান দেৰি। মঙলবাৰে এই প্ৰসংগত নিজৰ চাফাই দিলে অখিল গগৈ। আৱৰ্ত ভৱনত মই কটাওঁ সেইটো হয়, আৰু আৱৰ্ত ভৱনত কটোৱাৰ অধিকাৰ মোৰ আছে। মই এজন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ, আৰু সেইকাৰণে আৱৰ্ত ভৱন ব্যৱহাৰ কৰাৰ মোৰ নিশ্চয় পূৰ্ণ অধিকাৰ আছে। প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।